যোৱা নিশা শিৱসাগৰৰ দৰিকাপাৰৰ সমীপৰ সাতত্ৰিছতং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা হয় যিটো পথ দুৰ্ঘটনাত দুজন যুৱক ইতিমধ্যেই নিহত হৈছে আৰু তেওঁলোক হৈছে পৰশমণি মেচ আৰু এগৰাকীৰ নাম যুৱকৰ নাম হৈছে ৰাহুল ওৰফে মাইনা চাংমাই এই দুগৰাকী যুৱক নিহত হৈছে আৰু দুগৰাকী যুৱক এতিয়াও বৰ্তমান ডিব্ৰুগড়ত অতি সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে এই পথ দুখা হোৱাৰ এটা অন্যতম মূল কাৰণ হ'ল এই কিলাৰ হাইৱে আমি ইতিমধ্যেই দিছ নাম দিছোঁ যে কিলাৰ হাইৱে ইতিমধ্যে বাতৰি পৰিৱেশন কৰিছোঁ যে কি ধৰণে আচলতে এই সাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথটো মৰম ফাণ্ডলৈ পৰিণত হৈছে আমি দেখুৱাই আছোঁ এইটো হৈছে শিৱসাগৰৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ যিটো চাৰি লেনযুক্ত পথৰ পথলৈ উন্নীতকৰণৰ বাবে কাম আচলতে কাম আৰম্ভ কৰিছিলে কিন্তু বছৰৰ পিছত বছৰ মাহৰ পিছত মাহ ধৰি এনেধৰণে আধৰুৱা হৈ আছে যাৰ বাবে বৰ্তমান এই এইবিলাক স্থানত সঘনাই পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু প্ৰাণ হেৰুৱাইছে নিৰিখ যুৱক যুৱতী তথা বহু লোকে যাৰ বাবে বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মই জানিব বিচাৰিছোঁ যে যোৱা নিশাও এক পথ দুৰ্ঘটনা সংঘটিত হৈছে এই এইটুকুৰা স্থানত গতিকে কি ক'ব এই ৰাস্তা এই ৰাস্তাটোৰ কাৰণে আমি ক'বলগীয়া অন্য একো ধাৰা এই ৰাস্তাটো আজি কিমান চাৰি পাঁচ বছৰে তেওঁলোকে ইয়াত কাম কৰিছিলে কিন্তু সম্পূৰ্ণ নহ'ল নোহোৱাৰ ক্ষেত্ৰত এতিয়া আপোনালোকে দেখিছে এইখিনিত গোটেই পানী জমা হৈ আছে যিটো কাৰণে অহা যোৱা গাড়ীসমূহ কেতিয়াবা তাৰমানে এক্সিডেণ্ট হোৱাৰ বহুত এক্সিডেণ্ট হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে আজি যোৱা ৰাতি যিটো এক্সিডেণ্ট হ'ল দুটাকে ল'ৰাৰ প্ৰাণ হেৰাই গ'ল আৰু দুটা ল'ৰাৰ ইয়াত ডিব্ৰুগড়ত হেৰি চিকিৎসাধীন হৈ আছে গতিকেলৈ আমি এই হেৰি ফৰৱেলেণ্ড ফৰৱেলেণ্ডৰ গৰাকীসকলক আৰু জিলা প্ৰশাসনক আমি এইখিনি আহ্বান জনাইছোঁ যাতে সোনকালে এই পানীটো নিষ্কাশন কৰি আৰু পথটো উন্নতি কৰি কৰি দিব লাগে হাতে হাতে এই ধৰণে কোৰ লৈ ৰাইজ ওলাই আহিবলগীয়া হৈছে কাৰণ এই পথটো বৰ্তমান মৰণ ফাণ্ডলৈ পৰিণত হৈছে ইতিমধ্যে মই জনাইছোঁ জনাব বিচাৰিছোঁ যে বিশ্বজিত নাথ আৰু দৰ্পণ বৰগোহাঁই ইতিম বৰ্তমান বৰ্তমানেও চিকিৎসাধীন হৈ আছে ইতিমধ্যে দুজন যুৱকৰ নিহত হৈছে এইটো ৰাস্তাত মই পুনৰ দেখুৱাইছোঁ এয়া হৈছে সাতত্ৰিছতং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য যিটোত ইতিমধ্যে বহু দুৰ্ঘটনা হৈছে আৰু যে দুৰ্ঘটনা সংঘটিত নহ'ব তাৰ কোনো মানে নাই গতিকে কেতিয়া চকু মেল খাব ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণৰ কেতিয়া চকু মেল খাব প্ৰশাসনৰ তাক লৈ প্ৰশ্ন উত্থাপন হৈছে মই জনাব বিচাৰিছোঁ যি দুজন ইতিমধ্যেই নিহত হৈছে এগৰাকী হৈছে ৰাহুল চাংমাই যোগেন চাংমাইৰ সন্তান শিৱসাগৰ বেতবাৰীৰ চাংমাইগা চাংমাই গাঁৱত ভৰা আৰু এগৰাকী হৈছে অতুল অতুল মেচৰ সন্তান পৰশমণি মেচ তেওঁ হৈছে দৰিকা পাৰত মেচ গাঁৱত আৰু এগৰাকী ব্যক্তি আছে কি ক'ব কিলাৰ হাৰুৱে এই সাৰটোৱে মানুহক যেতিয়ালৈকে দিনক দিনে মৃত্যু হৈ আছে আৰু যেতিয়ালৈকে বহুজনৰ মৃত্যু নহয় তেতিয়ালৈকে ফৰেন কোম্পানীয়ে হাৰ নাপায় আৰু চৰকাৰৰ হাৰ নাপায় বাৰম্বাৰ আমি আহ্বান জনাইছো যে ৰাস্তাটো সোনকালে নিৰ্মাণ কৰিব লাগে আৰু ৰাস্তাটো নিৰ্মাণ সম্পূৰ্ণ নোহোৱাৰ কাৰণে বহুত দুৰ্ঘটনা হৈছে ইতিমধ্যে সৰু বৰ দুৰ্ঘটনা হৈছে তাৰ উপৰিও দলংখন ভাঙু ভাঙো অৱস্থা কেইবাবাৰো তাৰ কাৰণে বিভিন্ন দল সংগঠনে আন্দোলন কথা গুৰুত্ব দিয়া নাই গতিকে আমি চৰকাৰক আহ্বান জনাই অতি শীঘ্ৰে দলং আৰু ফৰেণ্ড কোম্পানী মেৰামতি কৰিবলৈ নহ'লে কিন্তু শিৱসাগৰ জনসাধাৰণে গৃহীত ব্যৱস্থা ল'বলৈ বাধ্য হ'ব হয় মই পুনৰ দেখুৱাইছোঁ এয়া হৈছে সাতত্ৰিছখন ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা য'ত যোৱা নিশা দুজন যুৱকে এই এই হাইৱেত আচলতে দুৰ্ঘটনা পত্ৰ হৈ এখন বাহন মই দেখুৱাইছোঁ এ এছ টু থ্ৰী এম ডাবল টু ফাইভ ফ'ৰ এই নম্বৰৰ চাৰিচকীয়া বাহনখন এই দুৰ্ঘটনা সংঘটিত হ'ল ভুল দিশে অহাৰ বাবে কাৰণ এটা ৰাস্তাত পানী আৰু যাৰ বাবে আনটো পথত আহিছিলে তেওঁলোক আৰু গৈ দুৰ্ঘটনা পতিত হ'ল কেতিয়া চকু মল খাব চাৰিলেন ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহৰ তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে